নমস্কার, মই মদন। আৰু আজি এই ভিডিঅ'টো এটা অলপ মানে বেলেগ হ'ব। এই ভিডিঅ'টো তো এই ভিডিঅ'টো মানে ভ্লগ ভিডিঅ' নহয়। তো এই ভিডিঅ'টো বনাৰ কাৰণ এইটোৱে মানে যুদ্ধ হ'ব। গানটোতো আপোনালোকে নিশ্চয় শুনিছে। তো এই গানটো শুনি কেনে কিমান বহুত বেছি ভাল লাগিছে। তো বহুত বেছি মানে য'তে ত'তে আৰু চলি আছে, অসমীয়া গান এটা ধুনীয়াকৈ ৰিলিজ হৈছে। তো বহুত বেছি ভাল লাগছে আমারও শুনি। বিয়া বাহু যাও, ক'বাত যাও, দোকান পোহাৰ যাও, সবতে মানে বাজি থাকে। তো বহুত বেছি গানটো ভাল লাগছে। কিন্তু মই যোৱাকালি ৰাতি ৰিলচ চাইছিলোঁ। তো থাকার পিছত মানে সেই গানটো হৈছে যুদ্ধ হ'ব, যিটো প্ৰাণদীপ দিয়াৰ গান আছে সেই গানটো হৈছে। তো ধুনীয়াকৈ মানে ৰিল চিল চাই আছোঁ সেইবিলাক। তো মানে বহুত বেছি ভাল লাগি আছে হেলা ৰিলচত। তো গানটোও ভাল লাগছে একচুৱেলি। গানটোৰ কাৰণে ৰিলচ হেলাও মানে সবৰে ভাল লগা হৈ গৈছে, ট্ৰেণ্ডিঙত চলি গৈছে ইয়াৰ। তো তাৰপিছত মই চাই থাকোঁতে মাফিয়া যি আছে, মাফিয়া এই আম টেঙা তিনিটা, তো মানে মই তাইক পালোঁ। তো পোৱাৰ পিছত মানে গানটো এনেকুৱা এটা মানে কি কৰি পেলাইছে, তাৰমানে কি ক'ম, ভাষা নাই। তো লাও বাঙনা ভাজি যান মানে যিকে একে লাগে সব গোটেইখিনি মৌলা চৌলা কিবা কাৰণে আনি কেনে ভাজি ৰান্ধি দিলি কিজানে হয়। তো সেনে কৰি পেলাইছে গানটো, তাৰমানে আকাৰী গান নহয় কৰি পেলাইছে এ মাফি। তো মই এই ক্লিপ এটা মই আপোনালোকক দেখাওঁ, তো চাওকচোন কি কৈছে। ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি মোক জনাই দিব। শুনিলাকে তো তো কি কৈছে ফাৰ্ষ্টতে, ভাল লাগিলে। আরে কি কম, মানে অসমীয়া ভাষা যদি নাজানে অসমীয়া গান গাব নালগে। তো ফাৰ্ষ্টতে কৈছে ভাল লাগিলে, লাইক কমেন্ট শ্বেয়াৰ কৰিব কিবা কৰিব। তো কি কম মানে ইয়াৰ। তো আৰু একবাৰ ক্লিপটো চাই লওক, কৰিব ভাল লাগিলে লাইক শ্বেয়াৰ কমেন্ট কৰি মোক জনাই দিব। তো গাইজ দিব ভাল লাগিলে একদম, ভিডিঅ'টো লাইক কমেন্ট শ্বেয়াৰ কৰি দিব। তো আপোনালোকে শুনিলাকে তো ভাল লাগে শব্দটো কি কৈছে, ভাল লাগে। তো মানে কি ক'ম, অসমীয়া ভাষা ক'ৰ পৰা এনে ক'ত লগাই দিছে তো একো ক'ব পৰা নাই। আৰু মই নিজকে মানে হাঁহি উঠি আছে আৰু কি ক'ম, ক'ৰ ভাষা ক'ত আমি শব্দ সুমুৱাই দিছে। তো মই এইটোৱে ক'ব বিচাৰিছোঁ যে আগে প্ৰথমতে অসমীয়াটো শিকি লওক, তাৰপিছত অসমীয়া আৰু গানৰ গান গাবৰ কাৰণে চেষ্টা কৰক। তো মানে কি ক'ম আৰু। তো একবার গোটে গানটো চাই লোকসুন, ক্লিপটো চাই লোক গোটে। তো কিংকে গাইছে তো সেখানে গোটেখিনি চাই লোকসুন। মোর মনে কয় মোর হবি তয়, মন বড়া কয় মরম করি ময়, কয় মনে কয় মোর হবি তয়, মন বড়া কয় মরম করু ময়, নাচি নাচি আহে নাচনি পখিলা, হাহি হাহি খালি ওপরে কলে যা, জানই বল ততই নাবাদিবি এরি যা, জানই যা তই মরে যা, জানই যা তই মরে যা। তো কিবা বুঝি পাইছি না? তো যদি বুজি পাইছি গানটো তো মানে কমেন্ট কৰি জনাব, যদি বুজি পাইছি। মই কিন্তু একো বুজা নাই। তো যদি আপোনালোকে বুজি পাইছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আৰু মানে কি গানটো কেনে হৈছে, লাও ছিঙি আনি বেঙেনাৰ গছত লগাই দিছে, বেঙেনাটো ছিঙি আনি লাওৰ গছত লগাই দিছে, আমটো ছিঙি আনি জামৰ গছত লগাই দিছে, জামটো ছিঙি আনি মানে আমৰ গছত লগাই দিছে, যদি সেনেকুৱাকৈ মিক্স কৰি গাই কিবা গানটো গাইছে। তো একো বুজা নাই তো কি গাইছে মানে ভাবিয়ে পোৱা নাই। তো মই এইটোৱে ক'ব বিচাৰোঁ যে মাফিয়া, তো আপোনাক মই এইটোৱে ক'ব বিচাৰোঁ, তো অলপ অসমীয়া ভাষাটো অলপ শিকি লওক ভালকৈ, তাৰপিছত অসমীয়া গানত মানে গান গাৱাৰ কাৰণে চেষ্টা কৰক। কাৰণ অসমীয়া ভাষা যদি আমি অসমত থাকি অসমীয়া ভাষা ভালকৈ শুদ্ধকৈ ক'ব নাজানো, তো লাজৰ কথা, একদম লাজৰ কথা। তো সেইকাৰণে মই এইটো হাত জোৰ কৰি কৈছোঁ, অনুৰোধ কৰি কৈছোঁ যে আপুনি অসমীয়া ভাষাটো আগতে প্ৰথমতে শিকি লওক। যুদ্ধ হ'ব মৰমৰে গানটোত আছে মোৰ মনে কয়, আৰু ইয়াতে কৈছে মোৰ বৰাই কয়, কিবা এনেকুৱাকৈ কৈছে। তো কি কৈছে মই বুজা নাই। তো আপোনালোকে যদি বুজি পাইছে তো কমেণ্ট কৰি ক'ব। মোক ক্ষমা কৰিব, ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি মোক জনাই দিব। তো গাইজ দিব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ মোক কৰি দিব মোৰ ভিডিঅ'টো, আৰু ভাল লাগিলে তাইটো দিব, মোৰটো নালাগে। তো কমেণ্ট বক্স খোলা আছে, যি ইচ্ছা সেই কমেণ্ট দিব পাৰে।